Hello everyone, I am Barasha and welcome back to my channel. So, আজি মই আৰু এটা নতুন ড্ৰয়িং লৈ আহিছোঁ আৰু থাম্বনেইল চাই গমে পাইছে যে আজি মই গ্ৰিড মেথডত ড্ৰয়িং কেনেকৈ কৰে সেইটো গোটেইখিনি প্ৰচেছ দেখাই দিম ষ্টেপ বাই ষ্টেপ। তো মোৰ ভিডিঅ'টো শেষলৈকে চাব আৰু এই ভিডিঅ'টোত আপোনালোকে এপত কেনেকৈ গ্ৰিড বনাই লয় ফটোটো বা গ্ৰিডটো আমি কেনেকৈ ড্ৰ কৰোঁ, আউটলাইন কেনেকৈ বনায় গোটেইখিনি দেখাম আৰু ইয়াত মই শ্বেডিঙো কৰিম আৰু গোটেইখিনি প্ৰচেছ চাই যাওক। বঢ়িয়াকৈ মই যিখিনি ইউজ কৰোঁ বা মই যেনেকৈ ইউজ কৰোঁ গোটেইখিনি মই তেনেধৰণেই কৰিম। তো এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু আপোনালোকে চাই যাওক আৰু ভিডিঅ'টো যদি চাই ভাল পায় তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। তো এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো ফাৰ্ষ্ট মই প্লে' ষ্ট'ৰ খুলি ইয়াত চাৰ্চ কৰিম ড্ৰয়িং গ্ৰিড এপছ। তো তেনেকৈ চাৰ্চ কৰাৰ পিছত ড্ৰয়িং গ্ৰিড এপ ফৰ আৰ্টিষ্ট এইটো চাৰ্চ কৰিম আৰু এইটো ইনষ্টল কৰি লওঁ আগতে। তো এপটো অপেন হ'ল। এতিয়া A4 চাইজ লৈ কিনে ইয়াত ড্ৰয়িং যিটো ড্ৰ কৰিম সেই পিকচাৰটো লৈ ল'ম আৰু এইটো গ্ৰিড আহি গ'ল, ব্লেক কৰি লওঁ। তো এইটো ছেভ কৰি ল'লোঁ। তো এইটো হৈছে গ্ৰিড বনাই লোৱা পিকচাৰটো। তো এতিয়া মই পেপাৰখনত গ্ৰিড বনাব লাগিব। তো চাই লওক মোৰ গোটেইকেইটা বক্স মানে স্কুৱেৰটো 2mm কৰি থোৱা আছে। তো এইটো 2mm 2mm। তো এতিয়া মই মোৰ পেপাৰত 2 চেণ্টিমিটাৰ ডিফাৰেঞ্চ কৰি কিনে ড্ৰ কৰিম স্কুৱেৰবোৰ। তো স্কেলটো লৈ ল'লোঁ আৰু এইটো 2 চেণ্টিমিটাৰকৈ ড্ৰ কৰিম। Just like the street lights lit this town, like a fire in a blaze, gotta burn it down. Can't be afraid to leave this out. আৰু এতিয়া লাইনছবোৰ ড্ৰ কৰোঁ। I see danger in your eyes. They know we'll be এতিয়া নাম্বাৰিং কৰি দিওঁ যাতে ভুল নহয়। like the sunrise. You know that we're gonna let it. First, I will go with the eye. The eye comes here. তো ফাৰ্ষ্ট চকুটো আঁকিম মই এইটো। তো এইটো চকু আহিছে 6ত আৰু 4ত। তো 6 and 4। তো মই এতিয়া আইটো ষ্টাৰ্ট কৰিম। তো আইটোৰ পৰাই গোটেইখিনি ষ্টাৰ্ট কৰিম। We're gonna let it rain. Tonight, we're gonna let it out. Just like the sunrise, we're gonna let it out. Just like a spark that's breaking out. Can't make a stop, can't turn back now. We know that there's no room for doubt. No, we can't turn back now. I see danger in your eyes. They know. তো আউটলাইনটো কমপ্লিট হৈ গ'ল। মানুহজন কোন হয় একদমে ধৰিব নোৱাৰি, বাট ন' প্ৰব্লেম, জাষ্ট ড্ৰ ইট। ছেটিং কৰাৰ পাছতহে আচল মানুহটোৰ মানে ফেচিয়েল শ্বেপ বা কোন হয় সেইটো ধৰিব পৰা যায়। We're gonna